এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। অসম সহ উত্তৰ পূৰ্বাঞ্চলৰ বৰ্তমানৰ কোভিডৰ পৰিস্থিতি কেনেধৰণৰ? সতৰ্কতামূলক ব্যৱস্থাৰ বাবে টোটেল কণ্টেইনমেণ্ট জ'ন অথবা শিথিলতাৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব নেকি, সেই সন্দৰ্ভত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কোভিড পৰিস্থিতিৰ বুজ ল'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো টাইম এইটৰ দৰ্শকসকলক। অসম সহ উত্তৰ পূৰ্বত এতিয়া কেনে কোভিডৰ পৰিস্থিতি, শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে কোভিডৰ পৰিস্থিতি সন্দৰ্ভত বিভিন্ন ধৰণৰ চৰ্চা অব্যাহত আছে। বিভিন্ন জিলাত টোটেল কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু পৰৱৰ্তী সময়ত বিভিন্ন জিলাত টোটেল কণ্টেইনমেণ্ট জ'ন দিয়া হ'ব নেকি অথবা শিথিলতা আহিব নেকি জিলাসমূহত, সেই সন্দৰ্ভত আজিৰ দিনটোত দেশৰ প্ৰধানমন্ত্ৰীয়ে বুজ ল'ব অসমৰ কোভিড পৰিস্থিতিৰ কথা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বৈঠক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, তাৰ পাছতে অসমৰ শেহতীয়া কোভিড পৰিস্থিতি সন্দৰ্ভত প্ৰতিটো তন্নতন্ন বুজ ল'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু বৈঠকত উপস্থিত থাকিব উত্তৰ পূৰ্বৰ 8খন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকল আৰু অসমৰ কেইবাখনো জিলাত এতিয়া বৃদ্ধি পাই আছে সংক্ৰমণ, যাৰ ফলশ্ৰুতিত সন্ত্ৰস্ত হৈ আছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল। আৰু শেহতীয়াকৈ ৰাজ্যখনত দেখিবলৈ পোৱা গৈছে বিভিন্ন জিলাত দিয়া হৈছে টোটেল কণ্টেইনমেণ্ট জ'ন, আৰু কণ্টেইনমেণ্ট জ'ন দিয়াৰ পাছতে এক প্ৰকাৰ লকডাউন সদৃশ পৰিৱেশ সৃষ্টি হৈছে একাংশ অঞ্চলসমূহত। আৰু বিভিন্ন জিলাত এতিয়া পৰৱৰ্তী সময়ত সতৰ্কতাৰ বাবে টোটেল কণ্টেইনমেণ্ট জ'ন দিব নেকি অথবা শিথিলতা আহিব নেকি ৰাজ্যৰ বিভিন্ন প্ৰান্তসমূহত, সেই সন্দৰ্ভত বিস্তৃত তথ্য আহি পৰিব। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুজ ল'ব অসমৰ কোভিড পৰিস্থিতিৰ কথা আৰু শেহতীয়া কেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছে ৰাজ্যখনত, তাক লৈ বিস্তৃত তথ্য প্ৰধানমন্ত্ৰীগৰাকীৰ সন্মুখত দাঙি ধৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজিৰ দিনটোত উত্তৰ পূবৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে বৈঠকত মিলিত হ'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। চুবুৰীয়া ৰাজ্যকেইখনৰ মুখ্যমন্ত্ৰীকেইগৰাকীও থাকিব এই বিশেষ বৈঠকত। অসমৰ কেইবাখনো জিলাত এতিয়াও বৃদ্ধি পাই আছে সংক্ৰমণ, সেই সন্দৰ্ভতো বিস্তৃত তথ্য ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ আগত দাঙি ধৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক, কিয়নো দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ কোভিড পৰিস্থিতি ক্ৰমাৎ এতিয়া অৱনমিত হৈছে ৰাজ্যখনত আৰু ৰাজ্যৰ বিভিন্ন জিলা এতিয়া স্পৰ্শকাতৰ হৈ পৰিছে, কিয়নো ক্ৰমাৎ এতিয়া সংক্ৰমণ বৃদ্ধি পোৱাৰ পাছতে সম্প্ৰতি এতিয়া সন্ত্ৰস্তময় পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। ৰাজ্যৰ বিভিন্ন জিলা প্ৰশাসনসমূহে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিছে, সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে আৰু নতুন নতুন নীতি নিৰ্দেশনা জাৰি কৰি থকা হৈছে ৰাজ্যখনত, আৰু সেই নীতি নিৰ্দেশনা অনুসৰি ৰাজ্যখনৰ জনজীৱন চলি থকা পৰিলক্ষিত হৈছে। কিন্তু কিমান দিনলৈ এই কোভিডৰ মাজৰে SOPৰ নীতি নিৰ্দেশনা মানি ৰাজ্যবাসীয়ে আৰম্ভ কৰিব লাগিব, চলাই থাকিব লাগিব জনজীৱন, তাৰ মাজতে এটা প্ৰশ্ন উত্থাপন হৈ থকাৰ সময়ছোৱাতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্তৰ পূৰ্বৰ আটাইকেইখন ৰাজ্যৰ কোভিড পৰিস্থিতি সন্দৰ্ভত আজিৰ দিনটোত তন্নতন্ন বুজ ল'ব। আৰু উত্তৰ পূৰ্বৰ ৰাজ্যকেইখনৰ আটাইকেইগৰাকী মুখ্যমন্ত্ৰীয়ে প্ৰতিনিধিত্ব কৰিব ৰাজ্যকেইখনক, আৰু তাৰ পাছতেই দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক তন্নতন্নকৈ বুজাই দিব ৰাজ্যসমূহৰ শেহতীয়া কোভিড পৰিস্থিতি সন্দৰ্ভত। আৰু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ লগত বৈঠকত মিলিত হোৱাৰ পাছতেই নতুন নীতি নিৰ্দেশনা দিয়াৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে, কিয়নো নতুন নতুন জিলাসমূহত যিসমূহত সংক্ৰমণ বৃদ্ধি পাইছে সেইসমূহত অধিক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰি কটকটীয়া সতৰ্কতামূলক ব্যৱস্থা দিয়াৰ এক সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে, অথবা যিসমূহ অঞ্চলত কোভিডৰ সংক্ৰমণ কমিছে সেইসমূহ অঞ্চলত শিথিলতা দিয়াৰ সম্ভাৱনীয়তাও প্ৰকট হৈ উঠিছে। সকলো ধৰণৰ তথ্য বৈঠক সমাপ্ত হোৱাৰ অন্তত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰিব।